প্ৰদান কৰা হৈছে দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন আমি পুনপুটীয়া সম্প্ৰচাৰৰ বাবে লৈ গৈছো দিব ভাৰত ৰত্ন 2000 চৌধুৰী চৰণ সিং মৰণোপৰান্ত উনকে পুত্ৰ শ্ৰী জয়ন্ত চৌধুৰী Dr. Manakombu Sambashivan Swaminathan Marnopran, Unki Putri, Dr. Nitya Rao. श्री कर्पूरी ठाकुर मरणोपरांत उनके पुत्र श्री रामनाथ ठाकुर राष्ट्रपति महोदय आपकी आज्ञा हो तो अलंकरण समारोह की कार्यवाही समाप्त की जाए धन्यवाद আৰু আজি পাঁচ গৰাকী বৰেণ্য ব্যক্তিলৈ আগবঢ়া হৈছে 2024 বৰ্ষৰ ভাৰত ৰত্ন জ্যেষ্ঠ বিজেপি নেতা এল কে আদৱানীৰ লগতে মৰণোত্তৰভাৱে ভাৰত ৰত্ন আগবঢ়া হৈছে দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী চৰণ সিং পি ভি নৰসিংহ ৰাও বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পূৰী ঠাকুৰ আৰু প্ৰকৃতিপ্ৰেমী তথা ভাৰতীয় হিউজ বিপ্লৱৰ পিতৃখ্যাত এম এছ স্বামীনাথনক পাঁচ গৰাকী বৰেণ্য ব্যক্তিলৈ ভাৰত ৰত্ন আগবঢ়া হ'ল রাষ্ট্রপতি ভবনত ভারত রত্ন সম্মান আগবঢ়ায়